নমস্কাৰ সকলোকে স্বাগতম আছোঁ মোৰ ইউটিউব চেনেললৈ আৰু বৰ্তমান মই আছোঁ যোৰহাট যোৰহাটৰ ৰাজমাহ পুখুৰী বুলি এটা তো এটা আহোম ৰজাৰ দিনৰে এটা পুখুৰী যথেষ্ট ডাঙৰ কমেও 10-12 বিঘা মাটিৰ এটা এৰিয়াৰ এটা পুখুৰী অতি পুৰণি আহোম ৰজাৰ দিনৰে ৰাজমাহ কোন আপোনালোকে হয়তো নিশ্চয় বুৰঞ্জী যিসকলে হিষ্ট্ৰী আছে তেওঁলোকে হয়তো জানে যে তেওঁৰ নামত এই পুখুৰীটো নিৰ্মাণ কৰা হৈছে ওলাইছিলে আৰু মই আগতে আগৰ এটা ভিডিঅ'ত কৈছিলোঁ যে মই এটা বিশেষ কামৰ কাৰণে যোৰহাট আহিছিলোঁ আৰু ইয়াতে কিছুদিন আছোঁ তাৰপিছত কিছুদিন থাকি পিনে ইয়াতে অলপ ঘূৰা ফুৰা কৰি আছোঁ আৰু বৰ্তমান দেখুৱাই আছোঁ মই ৰাজমাহ পুখুৰীটো গোটেই চাৰিওফালৰ পৰিৱেশটো দেখুৱাই আছোঁ গতিকে চাই থাকিব আপোনালোকে এইটো হৈছে যোৰহাট নগৰৰ পৰা ৰাজমাহ পুখুৰীলৈ অহা মূল পথ আৰু এইফালেদি আহিব লাগিব আৰু এইফালে এটা ৰাস্তা আছে ইচাৰে আছে মই এইফালে দেখুৱাই দিছোঁ এইফালে আৰু এইখন হৈছে গেট এইফালেদি সোমাই যাব লাগিব ৰাজমাহ পুখুৰীলৈ এই পুখুৰীটোৰ কিনাৰে কিনাৰে পাৰ্কৰ দৰে বহিবৰ কাৰণে সুবিধা কৰি দিছে গতিকে এখন পাৰ্কো পুখুৰীটোৰ লগতে আৰু ইয়াত বহুতে আহে কিছুমান নিজনতা বিচাৰি আৰু নগৰত যিহেতু হুলস্থুল পৰিৱেশ এটা হৈ থাকে গতিকে ইয়াত যদিও এখন নগৰৰ মাজমজিয়াতে অৱস্থিত তথাপিও কিছু নিজনতা আছে সকলোৱে আহে ইয়াত আৰু কিছু মই নিজনতা লৈ পিনে গুচি যায় আকৌ আৰু এইফালে এখন গেট আৰু এইফালেও এখন আছে গেট দেখুৱাই দিছোঁ বৰ্তমান মোৰ ডিউটি অৰ্ডাৰ আহি গ'ল গতিকে যাব লাগিব